কোনখন স্কুলত পঢ়িছা? মুকুল শ্ৰেণী। হয়, তুমি কোনখন স্কুলত পঢ়িছা এতিয়া? মুকুল শ্ৰেণী। নহয়, ব্যাটা নে পঢ়াবলৈ। তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল উৎপল ফৰেক্স। তো গাইজ, আজি ভিডিঅ'টো মানে বেলেগ ক'ৰবাত ফুৰিব নাযাওঁ। তো মোৰ লগত ভিডিঅ' বনাবলৈ এটা ল'ৰা আহিছে, পোৱালি মানে, বনাই থাকে মোৰ আগৰবাৰ টিকটক যেতিয়া বনাওঁ তেতিয়াবাৰ বনাই আছিলে। তো আজি অকণমান চিনাকি কৰি দিওঁ ইয়াকে, ব শুন। ই আজিও ভিডিঅ' বনাবই আহিছিলে, এতিয়া উপায় নাই যে কাৰো ফোন কৰি এতিয়া মাতিব নোৱাৰো, বতৰো বেয়া। লগতে তই কেনেকৈ ভিডিঅ' বনাব আহিছিলে? অঁ মই কওঁ, আগতে যে ঔটেঙাটো ইংলিছত যেনেকৈ কৈছিলে কৈছিলোঁ যে, তই সেইটোকে বনাব আহিছে। অ' ভাই, ঔটেঙাটো ইংলিছত কি বুলি কয় বাৰু? ঔঠেঙা। ঔঠেঙা বুলি কয়? ঔঠেঙা নহয়, ঔঠেঙা। ঔঠেঙা, অঁ সেনেকৈ কয় দেই। আৰু তই কৈ দে আকৌ, আমি কালি ভিডিঅ' বনাইছিলোঁ, আমাৰ ভিডিঅ'টো ইউটিউবত চাই দিব বুলি কৈ দে। আমি কালি ভিডিঅ' বনাইছিলোঁ, তুমি কাইলৈ নহয়, তুমি ইউটিউবত চাই ল'বা। তুমি ইউটিউবত চাই ল'বা। মই এই ভিডিঅ'টোত মানে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত, মানে ভিডিঅ'টো ডিছক্ৰিপশ্যনত দেখিলে নাই কিমান টেলেণ্টেড, ভিডিঅ'টোৰ লিংক দিয়া আছে, ভিডিঅ'টোৰ লিংক দিয়া আছে, আপোনালোকে সকলোৱে চাই ল'ব, চাই ল'ব। ধন্যবাদ। পিছে নামটো ইয়াৰ হৈছে সমীৰণ চুতীয়া, হাতখন কৈ দিয়ে ধুনীয়াকৈ, নমস্কাৰ কৰি কৈ দিয়ে আকৌ, নমস্কাৰ, মোৰ নাম শ্ৰী সমীৰণ চুতীয়া। অঁ, এতিয়া সমীৰণ তুমি কিহত পঢ়ি আছা, মানে কোন ক্লাছত পঢ়ি আছা? কোন শ্ৰেণীত বুলি ক'লে ন, তুমি যোনটো শ্ৰেণীত পঢ়ি আছা নহয় সেইটো ক'ব লাগিব। কোনখন স্কুলত বুলি ক'লে, অঁ কোনখন স্কুলত পঢ়িছা? মুকুল শ্ৰেণী। হয়, তুমি কোনখন স্কুলত পঢ়িছা এতিয়া? মুকুল শ্ৰেণী। নহয়, ব্যাটা নে পঢ়াবলৈ, মুকুল শ্ৰেণীত নহয়, মই ক'ম ন, স্কুলখনৰ নাম কোৱা আকৌ, তুমি কোনখন স্কুলত পঢ়িছা, স্কুলখনৰ নাম কোৱা। শংকৰদেৱ শিশু নিকেতন চিচি বৰগাঁও। শংকৰদেৱ শিশু নিকেতন চিচি বৰগাঁও। অঁ, তাৰপৰা এতিয়া কি শ্ৰেণীত পঢ়িছা? মুকুল শ্ৰেণী। অঁ, সেই আকৌ সমীৰণ, ছোৱালী চালো নাই কি কৰে হে এ চাচ মানে অমন্তি বে ছোৱালী চালো অমন্তি মানে তোৰ লগৰ ল'ৰা? তই পাছ নাই? তই ছোৱালী বিচাৰি পাছ নাই? আছো, মই দুজনী পালো, মোৰ এজনীও নাই। তাকে আৰু, তই স্কুলত পঢ়িবলৈ যাওঁ নে ছোৱালী চাবলৈ যাওঁ? পঢ়িবলৈ আৰু ছোৱালী চাওঁ, দুইটা। বেছিকৈ কোনটো চাওঁ, পঢ়নে নে ছোৱালী চাওঁ? নহয়, একেবাৰে বেছি কি চাওঁ আকৌ, ছোৱালী চাওঁ নে স্কুলত পঢ়ো? নপঢ়ো মানে, ৰ মাক কৈ দিব লাগিব, তহঁতৰ মাক কৈ দিব লাগিব, ৰ। ইমান টেঙৰ দেখিলি, মাকক কৈ দিম বুলি ক'লো, কথা চেঞ্জ কৰি দিলে। পাপা দোকানলৈ গ'ল নাই? গ'ল। এই পোৱালি, এইফালে আছোঁ, এইফালে আহ। কালি শিকোৱা, আজি মুখস্থ হৈ আছে তা। অ ভাই, কেলে মনটো মাৰি আছনো? অ সমীৰণ, ভাত খালি নাই? পাতিব মন গৈছে দে, তোৰ গাৰ্লফ্ৰেণ্ডজনীৰ নামটো কী? দুজনী যে, দুইজনীৰ নাম কৈ দিছে, ইমান পোনপটীয়া, যি সুধোঁ তাৰ উত্তৰে দি দিয়ে। সেইকাৰণে সৰু ল'ৰাৰ লগত ভগৱান থাকে বুলি কয়, ভগৱানে মাইকেলে পিছপিনে উঠাই আহিছ আকৌ হাঁহি আহি। অঁ মিৰণ, তই মোৰ লিখা চুলি ওপৰলৈ কেনেকৈ আকৌ দেখুৱাই দে আকৌ, হাতখন অকণমান কৰি দেখুৱাই দে ৰাইজক, দে অকণমান বডি দেখুৱাবা, তোৰ বডি দেখুৱা, বডি সেনেকৈ। বডি ছিক্স পেক দেখুৱাই দে, দে অঁ দেখ, ভালকে দেখুৱা, বডি ফুলাই দেখুৱাই দে, এইয়া কেনেকুৱা বডি হৈ গৈছে, দে দে ব হ'ব গৈ ব। হে আমাৰ এতিয়া চেনেলটো কি কৰিব লাগে কৈ দিয়া, হাই গাইজ কেনেকৈ কৈছিলে কৈ দিওঁ, হাই গাইজ, হেল্ল' গাইজ, এই নহয় এনেকৈ, হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল, হেল্ল' গাইজ,
welcome back to my YouTube channel. Mur channel to jodi notun koi ahise mur channel to le notun koi ahisle tita hole subscribe koi dibo tita hole subscribe kori dibo aru kakhot thoka bell icon tu au kakhot thoka bell icon press koi dibo tetia he moi notun video dile notun video dile apuni pun prathome nahi apuni hokolukoi agot sabo paribo iko this is a logote mu logot Sameeron ta pothal da na kheti koi basa nai hal basa nai yu hale pai na bua hal na bua to pothal da nai mai mu kai sabol enge kheti kon patbo mu gose bhalke ko bujine pale kon noy ko mai jabon je kheti kon patbo mu gose mai jabon ide kheti kon patibo mu gose কি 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 এজনী ইমান ডাঙৰ পৰ্টুগালৰ হুপ হুপ কৈ গৈছে কেনেকৈ হুপ হুপ কৈ গৈছিলে দেখাওঁ ডালত পৰিলে কেনেকৈ ৰখি দিয়েগে ডালত পৰিলে কেনেকৈ ৰখি দিয়ে আৰু কৈ দে আকৌ তোৰ তোৰ চেনেল এটা আছে বুলি কৈ দে আকৌ তোৰ গাইছ ক তোৰ গাইছ কি কৰে বেয়া দিছ যেন তাৰ So guys, description. Bidda, toh kya nige? Hey, nebu common line. Bidda toh kya nige hoppa ba? Description. More. YouTube channel. Till. Link dia se. Apna loge hokolue. প্রথম সরকার সাবস্ক্রাইব কই দিব প্রথম সরকার সাবস্ক্রাইব কই দিব ধনিয়া লগত পাত পাত ধনিয়া লগত পাত পাত Sameeron আমি ভিডিওটো ইতিয়া হেক কইব লাগিব নহয় তো ফ্রেন্ড খিনিক তো কিবা এটা কই দে ক কিবা কই দে নে কেও হ্যালো গাইস কি ভিডিওটো আজি লাগে বনাব মন জানে কি হরে ফটোটা ইয়া কইছে আও ভিডিওটো চেনেলো সাবস্ক্রাইব কৰি দিব